নমস্কাৰ, আজি মই আপোনালোকক এনেকুৱা কেইটামান সূত্ৰ ক'ম যিকেইটা আপোনালোকে মানি চলিলে আজীৱন নিৰোগী হৈ থাকিব পাৰিব, আপোনালোকৰ কেতিয়াও কোনো ধৰণৰ ৰোগ নহয়, কেতিয়াও চুগাৰ নাবাঢ়ে, কেতিয়াও প্ৰেছাৰ নাবাঢ়ে, কেতিয়াও থাইৰয়ডৰ সমস্যা নহয়, কেতিয়াও গাঁঠিৰ বিষৰ সমস্যা নহয়, কেতিয়াও কেঞ্চাৰ হ'ব নোৱাৰে, কোনো ধৰণৰ বেমাৰেই নহয়, এইকেইটা সূত্ৰ যদি আপোনালোকে মানি চলিব পাৰে। এইকেইটা সূত্ৰ ভাগৱত ঋষিৰ অষ্টাংগ হৃদয়মৰ পৰা উলিওৱা হৈছে। ভাগৱত ঋষি আছিল চৰক ঋষিৰ শিষ্য, আৰু চৰক ঋষিয়ে যি চৰক সংহিতা লিখিছিল তাৰে সহজ ভাষাত সহজ অৰ্থত আমাক বুজাই দিছিল ভাগৱত ঋষিয়ে। আৰু ভাগৱত ঋষিয়ে লিখা অষ্টাংগ হৃদয়ম আমাৰ গুৰু ৰাজীৱ দীক্ষিতে অষ্টাংগ হৃদয়ম ভালকৈ অধ্যয়ন কৰি তাৰে ভিতৰৰ পৰা আমাক 7000 সূত্ৰ আছে, তাতে তাৰে 7000 সূত্ৰৰ ভিতৰত 4টা এনেকুৱা সূত্ৰ দিছে যিকেইটা সূত্ৰ আমি মানি চলিলে এজন মানুহে কমচে কম 100 বছৰলৈকে সেই মানুহজনৰ কোনো ধৰণৰ বেমাৰ নহ'ব। আহক এই 4টা সূত্ৰ কওঁ। মই আপোনালোকক কোৱাৰ আগতে এটা কথা কৈ দিওঁ যে আয়ুৰ্বেদত 85% বেমাৰৰ কোনো ধৰণৰ ঔষধৰ দৰকাৰ নাই, মাত্ৰ 15% বেমাৰৰহে ঔষধৰ দৰকাৰ। আৰু এই 85% ৰোগ কেৱল আমি অলপ উল্টা পাল্টা কৰি দিয়ে, খোৱা বোৱা নিয়ম নীতি অলপ উল্টা পাল্টা কৰি দিয়ে ঠিক কৰিব পাৰি। তো যেনে ধৰক এজন মানুহৰ হাত ভৰি জ্বলা পোৰা কৰিছে, তো আমি যেতিয়া টেবলেট খাব যাওঁ তেনেহ'লে জ্বলা পোৰা আমাৰ কিছুদিনৰ কাৰণে কমিব পাৰে, কিন্তু পিছত আকৌ সেইটো বেছি হৈ যায়। কিন্তু তাৰে ঠাইত যদি আমি বুজিব পাৰোঁ যে জ্বলা পোৰা শৰীৰত কিহৰ কাৰণে হয়, তেনেহ'লে আমি তাৰে বিকল্পটো যেতিয়া গ্ৰহণ কৰিব পাৰোঁ তেনেহ'লে পাৰ্মানেণ্টলি আমাৰ জ্বলা পোৰা শৰীৰত কমি যায়। এতিয়া আহক সূত্ৰকেইটালৈকে, 4টা সূত্ৰ, সৰু সৰু সূত্ৰ মন দি শুনিব আৰু পালন কৰিব পাৰিলে এজন মানুহৰ আজীৱন কোনো ধৰণৰ বেমাৰ হ'ব নোৱাৰে। সৰুৰ পৰাই শিশু অৱস্থাৰ পৰাই এই নিয়মকেইটা পালন কৰাটো খুব দৰকাৰ। প্ৰথম নিয়ম, ৰাতিপুৱা উঠি গৰম পানী খাব। কেনেকুৱা গৰম? কুহুমীয়া গৰম পানী খাব। গৰম হওক ঠাণ্ডা হওক, ৰাতিপুৱা উঠি প্ৰথম কাম গৰম পানী খাব লাগে। আৰু গৰম পানী কেনেকৈ খাব লাগে? ৰাতিপুৱা উঠি মাটিত বহি পীৰা চিৰাত বা বস্তা পাৰি বহি কুহুমীয়া গৰম পানী খাব লাগে। কিমান খাব লাগে? প্ৰাপ্তবয়স্ক এজন মানুহে 3 গিলাচ গৰম পানী বা 1 লিটাৰ গৰম পানী খোৱাটো আৱশ্যক। আৰু শিশুৰ ক্ষেত্ৰত 14 বছৰৰ তলত এই নিয়মটোৰ তেনেকুৱা কোনো গুৰুত্ব নাই। 14 বছৰৰ ওপৰত 2 গিলাচ গৰম পানী খালে হ'ল, 20 বছৰলৈকে 2 গিলাচ গৰম পানী খালে হৈ যায়, 20 বছৰ যেতিয়া হৈ যায় তো তেতিয়া 3 গিলাচ কৰি আৰম্ভ কৰক। আৰু ৰাতিপুৱা উঠি 3 গিলাচ গৰম পানী খোৱাৰ 1 ঘণ্টা পিছতহে কিবা খাব, লগে লগে একো নাখাব। যদি ৰাতিপুৱা উঠি গৰম পানী খাই লগে লগে কিবা এটা খাই দিয়ে তেনেহ'লে কি হ'ব, অলপ পাছত টেঙা টেঙা উগাৰ আহিব। কিছুমানে কমপ্লেইন কৰে মোৰ পানী খালেও উগাৰ আহে, টেঙা উগাৰ আহে। আচলতে কথাটো কি, গৰম পানী খাই উঠি ৰাতিপুৱা 1 ঘণ্টা একো খাব নালাগে, আৰু যদি কিবা খায় তেনেহ'লে কি হ'ব, টেঙা টেঙা উগাৰ আহিব। 1 ঘণ্টাত পানীটো তেজত মিক্স হৈ গৈ তেজটো চাফা কৰাত সহায় কৰি দিয়ে। এতিয়া ধৰি লওক ৰাতিপুৱা আমি সদায় গৰম পানী খাই আছোঁ, তো তেতিয়া কি হ'ব, আজি মই যদি 10 কাপ চাহ খাওঁ তাৰে এক্সট্ৰা চুগাৰখিনি যেতিয়া শৰীৰত থিতাপি ল'ব, তো তেতিয়া কি হয়, চুগাৰ ৰোগী হয়। তো অহাকালি ৰাতিপুৱা যেতিয়া মই পানী খাই দিওঁ সেই চুগাৰটো শৰীৰৰ পৰা ওলাই গুচি যায়, তো তেতিয়া মই চুগাৰ ৰোগী নহওঁ। ঠিক তেনেদৰে হাই প্ৰেছাৰো কণ্ট্ৰলত থাকে, বাকী যিমান যি বেমাৰ আছে চব কণ্ট্ৰলত থাকে যেতিয়া আমি ৰাতিপুৱা সদায় গৰম পানী খাই থাকোঁ। ৰাতিপুৱা গৰম পানী খাই উঠি প্ৰথম কাম কি, 1 ঘণ্টা পিছত পেট ভৰাই খাদ্য খাব, এইটো হ'ল দ্বিতীয় সূত্ৰ। ৰাতিপুৱা গৰম পানী খাই উঠি 1 ঘণ্টা পিছত পেট ভৰাই খাদ্য খাব। ৰাতিপুৱা কোনোদিন ব্ৰেকফাষ্ট বুলি কৈ পেলাই 1 কাপ ৰঙা চাহ আৰু 2খন বিস্কুট খাই শেষ নকৰিব। ৰাতিপুৱা কি কৰিব, সদায় পেট ভৰাই খাদ্য খাব। আপুনি ভাত খাওক, ৰুটি খাওক, চিৰা খাওক, কোমল চাউল যি খাই খাওক, কিন্তু ৰাতিপুৱা পেট ভৰাই খাদ্য খাব। তাৰপিছত তৃতীয় সূত্ৰটো কি, ভাত খাই উঠি কমচে কম 1 ঘণ্টা পানী খাব নালাগে। ৰাতিপুৱা হওক বা দুপৰীয়া হওক বা গধূলি হওক, ভাত খাই উঠি কমচে কম 1 ঘণ্টা পানী খাব নালাগে। ইয়াৰ কাৰণ কি,
যেতিয়া আমি ভাত খাই দিও পেটত ভাত পৰিল তেতিয়া আয়ুর্বেদিক ভাষাত শাস্ত্ৰ ভাষাত কি কয় যে অগ্নি উৎপন্ন হয় খাদ্যটো হজম কৰাৰ কাৰণে আমি ভাত খালো হয়তো গৰম হৈ গল তাকে কয় অগ্নি উৎপন্ন হোৱা এতিয়া ভাত খোৱাৰ পিছত পেটত ভাতকেইটা যোৱাৰ লগে লগে ভাতকেইটা হজম হোৱাৰ প্ৰচেছ আৰম্ভ হয় তো কেমিকেল প্ৰচেছ আৰম্ভ যেতিয়া হয় আৰু তাৰপিছত লগে লগে যদি আমি পানী খাই দিওঁ পেটটো আকৌ ঠাণ্ডা পৰি যায় ঠাণ্ডা পৰিলে পেটত থকা খাদ্যটো হজম হ'ব নোৱাৰে হজম হ'ব নোৱাৰিলে অলপ পিছত টেঙা টেঙা উগাৰ আহিব গেছ হ'ব এচিডিটি হ'ব তাৰপিছত কনষ্টিপেশ্যন হ'ব তাৰপিছত পাইলছ হ'ব আমি গেছৰ টেবলেট খাই দিম গম নাপাওঁ কি হৈছে কি হোৱা নাই কিহৰ কাৰণে হৈছে গম নাপায় গেছৰ টেবলেট খালোঁ তিনি চাৰি বছৰ গেছৰ টেবলেট খালোঁ এটা সময়ত গম পালোঁ কেঞ্চাৰ হৈ গৈছে কনষ্টিপেশ্যন বেছিদিন হয় যদি পাইলছ হৈ যায় তো কি কৰিব লাগে দুপৰীয়া হওক বা ৰাতি হওক বা ৰাতিপুৱা হওক ভাত খাই উঠি লগে লগে পানী নাখাব এক ঘণ্টাৰ পিছত পানী খাব এক ঘণ্টাৰ পিছত পানী খালে এক ঘণ্টাত আমাৰ খাদ্যটো হজম হৈ যায় আৰু যদি আমি মাছ মাংস খাওঁ তেনেহ'লে কমচে কম ডেৰ ঘণ্টা দুই ঘণ্টা ৰৈ দিব লাগে ইয়াৰ পিছত ঠাণ্ডা পানী কেতিয়াও নাখাব ঠাণ্ডা পানী মানে ফ্ৰিজৰ পানী হওক বা কুলাৰ যি থাকে পানী খোৱা তাৰে পানী হওক বা তেনেকুৱা ঠাণ্ডা যি পানী থাকে ঠাণ্ডা পানী কেতিয়াও খাব নালাগে ঠাণ্ডা পানী খালে কি হয় আমাৰ শৰীৰৰ তেজটো ঠাণ্ডা হৈ যায় তেজটো ঠাণ্ডা হ'ল মানে বেমাৰৰ বাহ আৰম্ভ হ'ল বেমাৰে থিতাপি লোৱা আৰম্ভ কৰে প্ৰথম কথা ঠাণ্ডা পানী খালে কি হয় আমাৰ শৰীৰৰ নাৰ্ভবিলাক টানি ধৰিলে ঠাণ্ডা যেনেকৈ আমি এনেকুৱা কৰোঁ কুচমুচ খাওঁ ঠিক তেনেদৰে ঠাণ্ডা পানী খালে পেটত যেতিয়া পৰে শৰীৰৰ নাৰ্ভবিলাক টানি ধৰে আৰু আমি নাৰ্ভৰ সমস্যাত ভোগোঁ আমাৰ কেতিয়াবা হাতখন টানা মাৰি ধৰিব কেতিয়াবা ভৰি টানা মাৰি ধৰিব কেতিয়াবা কলাকুলত খামোচ মাৰি ধৰিব ধৰিব এইবিলাক ঠাণ্ডা পানী খোৱাৰ কাৰণে বেছি হয় আৰু কি হয় পানী নোখোৱাৰ কাৰণেও হয় ঠাণ্ডা পানী খালে মানে শৰীৰটো ঠাণ্ডা হৈ গ'ল আৰু শৰীৰ ঠাণ্ডা হৈ যোৱা মানে কি কয় সহজ ভাষাত মানুহজন প্ৰাণবায়ু নোহোৱা হৈ যোৱা তো এইকেইটা সৰু সৰু সূত্ৰ আছিল ইয়াৰ লগত জড়িত আকৌ সৰু সৰু কেইটামান কথা আছে কৈ দিওঁ ঠাণ্ডা পানী নাখাই মানুহে নৰ্মেল পানী খাব পাৰে নৰ্মেল মানে সাধাৰণ অৱস্থাত যিটো পানী থাকে সেইটো থাকিব পাৰে ঠাণ্ডাৰ দিনত গৰম কৰি খাব লাগে আৰু বাৰিষাৰ দিনতো পানী গৰম কৰি খোৱাটো খুব আৱশ্যক তাৰপিছত ৰাতিৰ খাদ্য যিমান পাৰে সোনকালে খাব শাস্ত্ৰত ৰাতিৰ খাদ্য বুলি কথা নাই আমি সূৰ্য ডুব যোৱাৰ আগতে খাদ্য খাব লাগে যিমান আমাৰ আজি যে চুগাৰ হৈছে হাই প্ৰেছাৰ হৈছে এইবিলাকৰ এটা ডাঙৰ কাৰণ ৰাতিৰ খাদ্য ৰাতি খাদ্য নাখাব কেতিয়া খাব লাগে খাদ্য সূৰ্য অস্ত যোৱাৰ দুই ঘণ্টাৰ ভিতৰতে খাদ্যটো খাব লাগে আৰু ধৰি লওক ছয়টাৰ পৰা সাতটালৈকে যথেষ্ট বঢ়িয়া টাইম আৰু ৰাতি খাদ্য খাই উঠি লগে লগে শুব নালাগে কমচে কম দুই ঘণ্টা চলা ফুৰা কৰি থাকিব লাগে এইকেইটা সৰু সৰু নিয়ম পালন কৰক নিৰোগী হৈ থাকক প্ৰথম ৰাতিপুৱা উঠি গৰম পানী খাব গৰম পানী খাই উঠি এক ঘণ্টাৰ পিছত পেট ভৰাই খাদ্য খাব তাৰপিছত খাদ্য খাই উঠি লগে লগে পানী নাখাব ৰাতি সোনকালে খাদ্য খাওক খোৱা খাদ্য ভালকৈ চবাই চবাই খাব খাদ্য যাতে প্ৰত্যেকটো দানাই মুখতে হজম হৈ যায় এইটোৰ প্ৰতি ধ্যান দিব পেটত আমাৰ তেনেকুৱা একো দাঁত চাঁত তেনেকুৱা বস্তু নাই পেটত কি হয় শৰীৰত যিটো আমাৰ জঠৰগ্নি বুলি কয় সেইটো উৎপন্ন হয় আৰু জঠৰগ্নিয়ে এইটো খাদ্যটো হজম কৰি দিয়ে তো যিমান পাৰে কি কৰিব মুখতে হজম কৰাৰ কাৰণে চেষ্টা কৰিব মুখতে ভালকৈ চবাই চবাই এই কৰিব যাতে ভালকৈ হজম হৈ যায় এইখিনি নিয়ম মানি চলক আৰু নিৰোগী হৈ থাকক চিৰদিন নিৰোগী হৈ থাকিব পাৰিব এইকেইটা নিয়ম মানি চলিলেই তো আজিলৈ এই ভিডিঅ'টো ইমানতে সামৰিলোঁ আকৌ এটা নতুন ভিডিঅ'ত লগ পাম আশা কৰোঁ সকলোৰে ভাল লাগিল ধন্যবাদ।